আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। অসম আৰু অৰুণাচল প্ৰদেশৰ মাজত দুয়োখন ৰাজ্যৰ সীমা বিবাদ মীমাংসাৰ হেতু আজি গুৱাহাটীত এক মুখ্যমন্ত্ৰী পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে এই বৈঠকত অংশগ্ৰহণ কৰে। দুয়োখন ৰাজ্যৰ সীমান্ত অঞ্চলৰ পৰিমাণ প্ৰায় 800 কিলোমিটাৰ হ'ব। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে অসমে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ সৈতে 6টা অঞ্চলত চলি থকা দীৰ্ঘদিনীয়া সীমা বিবাদ নিষ্পত্তি সম্পৰ্কীয় এক চুক্তি স্বাক্ষৰ কৰিছে। বিশ্ববিদ্যালয় অনুদান আয়োগ UGCয়ে ভাৰতীয় আৰু বিদেশী উচ্চ শিক্ষা প্ৰতিষ্ঠানৰ সৈতে প্ৰশিক্ষণ, যুটীয়া আৰু দ্বৈত উপাধি প্ৰদানৰ বাবে শিক্ষাৰ ক্ষেত্ৰত যুটীয়াভাৱে কাম কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। UGCৰ অধ্যক্ষ প্ৰফেচাৰ এম জগদীশ কুমাৰে কালি সংবাদ মাধ্যমৰ সৈতে হোৱা এক ভাৰ্চুৱেল বৈঠকত এই সিদ্ধান্ত গ্ৰহণৰ বিষয়ে প্ৰকাশ কৰে। তেওঁ কয় যে UGCৰ এই সিদ্ধান্তৰ দ্বাৰা ভাৰতীয় ছাত্ৰ ছাত্ৰীসকলে আকাংক্ষিত সুযোগ লাভ কৰিব। প্ৰফেচাৰ শ্ৰীকুমাৰে কয় যে ভাৰতীয় আৰু বিদেশী শৈক্ষিক প্ৰতিষ্ঠানসমূহৰ মাজৰ সহযোগিতাই বিশেষকৈ তিনিটা বিষয়ত প্ৰশিক্ষণ, যুটীয়া আৰু দ্বৈত উপাধি প্ৰদান কৰিব। তেওঁ কয় যে যুটীয়া উপাধি প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত ছাত্ৰ ছাত্ৰীসকলক ভাৰতীয় উচ্চ শিক্ষা প্ৰতিষ্ঠানে প্ৰদান কৰা ডিগ্ৰী ভাৰতীয় আৰু বিদেশী শৈক্ষিক প্ৰতিষ্ঠানে যুটীয়াভাৱে প্ৰদান কৰিব পাৰিব। প্ৰফেচাৰ কুমাৰে লগতে কয় যে আয়োগৰ এই পদক্ষেপে ভাৰতীয় শিক্ষাৰ্থীসকলক যথেষ্ট উপকৃত কৰিব আৰু চৰকাৰৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ লক্ষ্যও সফল হোৱাৰ লগতে শিক্ষাৰ্থীসকলে উচ্চমানৰ শিক্ষা লাভৰ সুযোগ লাভ কৰিব। ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীয়ে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত আজি বিয়লি 4:30 বজাৰ পৰা নিৰ্বাচনৰ দিনা আৰু 22 এপ্ৰিলৰ বিয়লি 4:30 বজালৈ পৌৰ নিগমৰ অধীনৰ এলেকাসমূহত সুৰা নিষিদ্ধ ঘোষণা কৰিছে। এই ঘোষণা 24 এপ্ৰিলত ভোটগণনাৰ দিনাও প্ৰযোজ্য হ'ব। এই সময়ছোৱাত কোনো ব্যক্তি, গোট বা প্ৰতিষ্ঠানৰ দ্বাৰা সুৰাৰ বিক্ৰী আৰু মজুতকৰণ অবৈধ ঘোষণা কৰাৰ লগতে তেনেলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি কামৰূপ মহানগৰ জিলা প্ৰশাসনে এখন বিবৃতিযোগে প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে পৰহিলৈ অনুষ্ঠিত হ'বলগীয়া গুৱাহাটী পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান আজি বিয়লি সামৰণি পৰে। ভাৰতবৰ্ষৰ 1,86,90,000 অধিক লোকে ৰাষ্ট্ৰজোৰা কোভিড-19 প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত এই প্ৰতিষেধক টীকা গ্ৰহণ কৰিছে। কালিৰ দিনটোত দেশৰ 17,23,000 অধিক লোকক কোভিড প্ৰতিষেধক টীকা প্ৰদান কৰা হয় বুলি জানিবলৈ দি কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে জনাইছে যে কালিৰ দিনটোত দেশৰ প্ৰায় 2,000 লোক নতুনকৈ কৰোণা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈছে। বৰ্তমান দেশত সক্ৰিয় ৰোগীৰ সংখ্যা হৈছে 12,340 জন। আনহাতে যোৱা 24 ঘণ্টাত আৰোগ্য লাভ কৰিছে 1,547 জন লোকে। আৰোগ্যৰ হাৰ 98.76%। আয়ুষ মন্ত্ৰালয়ে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসলৈ 100-দিনীয়া ক্ষণ গণনা আৰম্ভ হোৱাৰ পৰিপ্ৰেক্ষিতত কাইলৈ এক যোগ কাৰ্যসূচী অনুষ্ঠিত কৰিব। এই কাৰ্যসূচীত অংশগ্ৰহণৰ বাবে 100টা প্ৰতিষ্ঠানৰ ভিতৰত নগাঁৱৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়েও স্থান লাভ কৰিছে। কাইলৈ নগাঁৱৰ বটদ্ৰৱা থানত এই যোগ কাৰ্যসূচী অনুষ্ঠিত হ'ব। এই কাৰ্যসূচী আয়ুষ মন্ত্ৰালয়ে পোনপটীয়াকৈ সম্প্ৰচাৰ কৰাৰ লগতে মন্ত্ৰালয়ৰ ছচিয়েল মিডিয়া, ফেচবুক, ইউটিউব আৰু টুইটাৰত আপলোড কৰা হ'ব। ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ আৰু পলিমাৰ লিমিটেড BCPLয়ে এপেক্স ইণ্ডিয়া গ্ৰীণ লিফ এৱাৰ্ড 2021ৰ অধীনত পেট্ৰকেমিকেল খণ্ডৰ পাৰিপাৰ্শ্বিক উৎকৃষ্টতাৰ বাবে সন্মানীয় গোল্ড এৱাৰ্ড লাভ কৰিছে। BCPLৰ পাৰিপাৰ্শ্বিক দল এটাই উচ্চ অভিজ্ঞতা সম্পন্ন জুৰীৰ আগত পৰিৱেশ সুৰক্ষিত কৰা সম্পৰ্কে উপস্থাপন কৰা এক প্ৰতিবেদনৰ ভিত্তিত প্ৰতিষ্ঠানটোক এই সন্মান প্ৰদান কৰা হয়। ধেমাজিৰ বিষ্ণুপুৰ জামুগুৰি পাঁচআলি হাইস্কুলত আজি আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি ধেমাজিৰ জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগে তিনিজোৰা কাৰ্যসূচীৰে এক স্বাস্থ্যমেলা অনুষ্ঠিত কৰে। মেলাখন উদ্বোধন কৰে ধেমাজিৰ নৱনিযুক্ত উপায়ুক্ত অসীম কুমাৰ ভট্টাচাৰ্যই। আনহাতে এই মহোৎসৱৰ সৈতে সংগতি ৰাখি লখিমপুৰৰ সাংসদ প্ৰদান বৰুৱা আৰু জোনাইৰ বিধায়ক ভুৱন পেগুৱে জোনাই বিধানসভা সমষ্টিৰ 150 জন ৰোগীয়া লোকক 20,000 টকাকৈ মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ চেক প্ৰদান কৰে।
যোৰহাট জিলাৰ অতিৰিক্ত উপায়ুক্তই এক জাননীযোগে জিলাখনত ফৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে অধিগ্ৰহণ কৰা মাটিৰ পট্টাদাৰ আৰু দখলদাৰসকলৰ জ্ঞাতাৰ্থে জনাইছে যে যিসকল পট্টাদাৰ দখলদাৰে জমি পকীঘৰ জিৰাটৰ ক্ষতিপূৰণ লাভৰ বাবে জমা দিবলগীয়া আৱশ্যকীয় নথি পত্ৰসমূহ এতিয়ালৈকে জমা দিয়া নাই তেওঁলোকে বেংকৰ পাছবুক কপি পান কাৰ্ড খাজানা ৰচিদৰ কপি জমাবন্দী আদি প্ৰয়োজনীয় নথি পত্ৰসমূহ যোৰহাট জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ ভূমি অধিগ্ৰহণ শাখাত অতি শীঘ্ৰেই জমা দিব লাগিব। কাইলৈ দিনৰ 11 বজাত ডিব্ৰুগড় পৌৰসভাৰ নৱনিযুক্ত ৱাৰ্ড কমিশ্যনাৰসকলে পৌৰসভা কাৰ্যালয়ৰ চৌহদত শপত গ্ৰহণ কৰিব। আজিৰ আঞ্চলিক বাতৰি ইমানেই।